পোন্ধৰ দিনৰ ভিতৰতে তৃতীয়টো জঘন্য ঘটনা বটদ্ৰৱাত। বিয়াৰ প্ৰতিশ্ৰুতি দি বলাৎকাৰ হাতী যুঁজোৱাৰ নাবালিকাক তিনিমাহ ঘৰত আবদ্ধ কৰি বলাৎকাৰ লম্পট মঞ্জিৰুল ইছলামৰ। তিনিমাহৰ পিছত নাবালিকাক এৰি থৈ গ'ল ঘৰত। বিয়াৰ প্ৰতিশ্ৰুতি দি নগাঁৱৰ বটদ্ৰৱাৰ এগৰাকী নাবালিকাক লৈ গৈছিল এইটো লম্পট মঞ্জিৰুল ইছলামে। তিনিমাহ লগত ৰাখি বলাৎকাৰ কৰি যুৱতীক বৃহস্পতিবাৰে নিশা ঘৰৰ পদূলিত এৰি থৈ গ'ল লম্পট যুৱকৰ লগতে পিতৃয়ে। পিতৃহাৰা নাবালিকা ঘৰত উপস্থিত হৈ সকলো কথা অৱগত কৰিলে পৰিয়ালক, লগতে সৰ্বস্ব হেৰুৱাই মঞ্জিৰুল ইছলাম নামৰ লম্পটটোৰ বিৰুদ্ধে জাজৰী থানাত দাখিল কৰিলে এজাহাৰ। পৰহি ইয়াতে আনি হেৰি কৰিছে সিহঁতৰ ঘৰৰ মানুহে। কোন আহিছিলে? তাৰ দেউতা। দেউতাৰ নাম কি? শামসুদ্দিন। 14 ডিচেম্বৰত এই নাবালিকাক বিয়া কৰোৱাৰ কথা কৈ পদূলি মুখৰ পৰা লৈ গৈছিল অভিযুক্ত মঞ্জিৰুলে। 10ম মান শ্ৰেণীত অধ্যয়নৰত কৰা নাবালিকাক তিনিমাহে বলাৎকাৰ কৰাৰ অভিযোগ পৰিয়ালৰ লগতে নাবালিকাৰ। মঞ্জিৰুল ইছলাম মটৰচাইকেলত বহি আছে আৰু মঞ্জিৰুল ইছলামৰ দুটা ভাই ককাই তাতে ৰখি আছে। তাৰপিছত তাই যোৱাৰ পিছতেই এই দুই ভাই ককাই আৰু শামসুদ্দিনে ছোৱালীজনীৰ মুখত গামোচা বান্ধি ছোৱালীজনীক দুৰ্যোগস্তি কৰি মঞ্জিৰুলৰ গাড়ীত উঠাই দি পঠাই দিলে। প্ৰথমে বিয়াৰ প্ৰতিশ্ৰুতি দি নাবালিকাক ঘৰলৈ নি তিনিমাহৰ অন্তত নানা অজুহাত দেখুৱাই আন্ধাৰৰ সুযোগত লম্পট মঞ্জিৰুল আৰু পিতৃয়ে বলপূৰ্বকভাৱে এৰি গ'ল পদূলি মুখত। মুখ খুলিলেই মৃত্যুৰ ভাবুকিও দিছিল বলাৎকাৰৰ অভিযোগ উঠা মঞ্জিৰুল আৰু পৰিয়ালে। ধনৰ বলেৰে কুকৰ্ম ঢাকিব বিচৰা মঞ্জিৰুলৰ বিৰুদ্ধে কিবা ব্যৱস্থা গ্ৰহণ কৰিব পাৰিবনে জাজৰী আৰক্ষীয়ে? নগাঁৱৰ পৰা নীলোৎপল বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট।